নমস্কার। রঙিয়ার কুমারপাটত চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে। দিন দুপুরতে সন্ধানহীন হয়েছে মাতৃ আর কন্যা। কুমারপাটার মাতৃ জেরিফা ওয়াহেদা আর কন্যা আলিফা জান্নাত সন্ধানহীন হয়েছে। যা বুধবারে অর্থাৎ 23 ডিসেম্বরের সন্ধানহীন হয়ে আছে মাতৃ কন্যা। পুনৰবাৰ জনাইছো, ৰঙিয়াৰ কুমাৰপাটাত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। দিন দুপুৰতে সন্ধানহীন হৈছে মাতৃ কন্যা। কেইবাদিন ধৰি ৰঙিয়াৰ কুমাৰপাটাৰ পৰা সন্ধানহীন হৈ আছে জেৰিফা ৱাহেদা আৰু কন্যা আলিফা জান্নাত। যোৱা বুধবাৰে অৰ্থাৎ 23 ডিচেম্বৰৰ দুপৰীয়া দোকান এখনত নিমখ আনিবলৈ গৈ সন্ধানহীন হৈ আছে কন্যা শিশুসহ মাতৃ। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰাৰ পিছতো কোনো সন্ধান উলিয়াব পৰা নাই এই কন্যা আৰু মাতৃ। গাঁওখনৰ পৰা এনেদৰে দিন দুপুৰতে হঠাৎ মাতৃ আৰু কন্যা নিখোজ হোৱাত দুখত ভাগি পৰিছে স্বামী আৰু আত্মীয়সকল। আনহাতে পৰিয়ালৰ লোকে সন্দেহ কৰিছে কোনো দুষ্ট চক্ৰই বহিৰাজ্যলৈ নি কোনো মানৱ সৰবৰাকাৰীৰ ওচৰত বিক্ৰী কৰিছে মাতৃ কন্যাক। আনহাতে ঘটনা সন্দৰ্ভত পৰিয়ালে ৰঙিয়া থানাত এখন এজাহাৰ দাখিল কৰিছে, কিন্তু বৰ্তমানলৈ আৰক্ষীয়ে কোনো ধৰণৰ সংকুত্ৰ লাভ কৰিব পৰা নাই। এনেদৰে ৰঙিয়াৰ কুমাৰপাটাত সন্ধানহীন হৈছে মাতৃ আৰু কন্যা। যোৱা বুধবাৰ অৰ্থাৎ 23 ডিচেম্বৰত দুপৰীয়া দোকান এখনৰ পৰা নিমখ আনিবলৈ গৈ সন্ধানহীন হৈ আছে মাতৃ আৰু কন্যা। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰাৰ পিছতো কোনো সন্ধান উলিয়াব পৰা নাই মাতৃ কন্যা। গাঁওখনৰ পৰা এনেদৰে দিন দুপুৰতে হঠাৎ সন্ধানহীন হোৱাক দুখত ভাগি পৰিছে স্বামী আৰু আত্মীয়সকল। পৰিয়ালৰ লোকে সন্দেহ কৰিছে কোনো দুষ্ট চক্ৰই বহিৰাজ্যলৈ নি মানৱ সৰবৰাহকাৰীৰ ওচৰত বিক্ৰী কৰিছে মাতৃ কন্যা। ইপিনে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে ৰঙিয়া থানাত এখন এজাহাৰ দাখিল কৰিছে, কিন্তু বৰ্তমানলৈকে আৰক্ষীয়ে কোনো সংকুত্ৰ লাভ কৰা নাই। মাতৃ জেৰিফা ৱাহেদা আৰু কন্যা আলিফা জান্নাত এই দুয়োগৰাকী বৰ্তমান সন্ধানহীন হৈ আছে। যোৱা বুধবাৰ অৰ্থাৎ 23 ডিচেম্বৰৰ পৰা সন্ধানহীন হৈ আছে মাতৃ আৰু কন্যা। দোকানৰ পৰা নিমখ আনিবলৈ গৈছিল আৰু নিমখ আনিবলৈ যোৱাৰে পৰা আজিলৈকে সন্ধান নাই মাতৃ জেৰিফা ৱাহেদা আৰু কন্যা আলিফা জান্নাতৰ। ইপিনে ঘটনা সন্দৰ্ভত ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে, কিন্তু বৰ্তমানলৈ কোনো সন্ধান লাভ কৰা নাই আৰক্ষীয়ে। পুনৰবাৰ জনাইছো, ৰঙিয়াৰ কুমাৰপাটাত চাঞ্চল্যকৰ ঘটনা। দিন দুপুৰতে সন্ধানহীন হৈছে মাতৃ আৰু কন্যা। কুমাৰপাটাৰ মাতৃ জেৰিফা ৱাহেদা আৰু কন্যা আলিফা জান্নাত সন্ধানহীন হৈ আছে। যোৱা বুধবাৰে অৰ্থাৎ 23 ডিচেম্বৰৰ পৰা সন্ধানহীন হৈ আছে মাতৃ কন্যা। দুপৰীয়া ভাগত দোকানলৈ নিমখ আনিবলৈ গৈ সন্ধানহীন হ'ল মাতৃ আৰু কন্যা। ইপিনে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে ৰঙিয়া থানাত এখন এজাহাৰ দাখিল কৰিছে, যদিও আৰক্ষীয়ে কোনো ধৰণৰ সংকুত্ৰ লাভ কৰা নাই। আৰু এই ঘটনাই সমগ্ৰ স্বামী আৰু পৰিয়ালৰ মাজত এক এই ঘটনাৰ পিছতে পৰিয়ালৰ লোক শোকত ভাগি পৰিছে। ফোন কৰিছিলোঁ কিন্তু ক'তো যোৱা নাযায়, এতিয়ালৈকে ক'তো সন্ধান পোৱা নাই। কাজিয়া হোৱা নাই। যদি তাক কেতিয়াবা যাওঁ কিবা ভুলুকামে মই কিবা কৈছিলোঁ সেইটো এটা যদি ধৰি আছে মই এইটো নাজানো। কিবা সন্দেহ হয় তোমাৰ? কিবা সন্দেহ মানে এনেই মাজতে ইয়াৰ মামাৰ আগত হিন্দী ভাইটি মানুহৰ লগত কথা পতাটো গম পাইছিলোঁ। গম পাই পেলাই মই চিমটো ভাঙি দিছিলোঁ, কিন্তু তাক মাৰ কৰা নাছিলোঁ। ঘৰৰ মানুহ মাতি আনি পেলাই কৈছিলোঁ কথাখিনি, ঘৰৰ মানুহ বুজাইছিল। তেনেস্থলতে বহুত কিবা কথা খাই পেলাই এইবিলাক বাদ দিয়া বুলি কৈছিল। তাৰপিছত যদি কিবা লিংলাং কৰিছে বা সিহঁতে যদি কিবা পলিটিক্স কৰি নিছে, সিহঁতে নিয়াৰ বোলত তাৰ কাৰণে সিহঁতে বহুত ডাঙৰ ভুল কৰিছে। যদি আৰু সিহঁতে এই বস্তুটো মোৰ হেৰিটো বুজি পায় তেতিয়াহ'লে সিহঁতে মোক অতি সোনকালে যোগাযোগ কৰি মোৰ হাতত মোবাইল আছিল কিন্তু চিম নাই।
যদি সিম আছে গোপনীয় সিম সেইটো মই নাজানো, মোক লুকাই ৰাখিব পাৰে, সেইটো মই কোনো গম নাপাওঁ। হিন্দী ভাষী মানুহজন কোন বুলি জানো? হিন্দী ভাষী মানুহজন ইউ পিৰ বুলি জানো, ৰাজস্থান ইউ পি আৰু হাৰিয়ানা বুলি জানো। কি নাম? কি নাম মানে নামটো মই নাজানো, নামটো কোৱা নাই। এনে বস্তুটো মই কি কৰে কি কৰে মানে সেইটো মই নাজানো, খালি কথা পতাটোহে গম পাইছিলোঁ। কিন্তু কোম্পানীত কাম কৰিব পাৰে চাগে, সেহেঁতি আৰু মোৰ আলহী অতিথি চব ফোন কৰিছিলোঁ, কিন্তু ক'তো যোৱা নাই, এতিয়ালৈকে ক'তো সন্ধান পোৱা নাই। কোনো ধৰণৰ কাজিয়া হোৱা নাই তোমালোকৰ মাজত? একো কাজিয়া হোৱা নাই। যদি তাক কেতিয়াবা যাওঁ কিবা ভুলুকামে মই কিবা কৈছিলোঁ সেইটো এটা যদি ধৰি আছে মই এতিয়া নাজানো। কিবা সন্দেহ হয় তোমাৰ? কিবা সন্দেহ মানে এনেই মাজতে এতিয়া আমাৰ মানাগত হিন্দী ভাইটি মানুহৰ লগত কথা পতাটো গম পাইছিলোঁ, গম পাই পেলাই মই চিমটো